ओम शांति ओम शांति। आज मौली तारीख 8 जून 2023। बाबा कैसे मरमर कंथन कल जेनेक पितार सकोरे प्रति दया उपजे घृणार भाव नाहे तेनेक तुमालोक सन्तान काको घृणा नकबा दयाशील हुआ। प्रश्न उठिश बाबा दयाशील पितार गोटे विश्वर प्रति এটাই পরিকল্পনা আছে সেইটো কি? উত্তর দিছে বাবাই সকল মনুষ্য আত্মাক তত্ত্ব সহিত পতিতৰ পৰা পাবন কৰি তোলা মুক্তি অকল পিতাৰ সহায়কারী হওয়া। তোমালোকে প্রথমে নিজৰ প্ৰতি দয়াশীল হ'ব লাগে, শ্রীমতত চলি নিজক পাবন কৰি তুলিব লাগে, তাৰপাছত সকলোকে বিকাৰ রূপী মলিনতাৰ পৰা উলিয়াই অনাৰ সেৱা কৰিব লাগে। গীত কৌন আয়া মেৰে মন কে দ্বাৰে সবৰে সবৰে ওম শান্তি। কোন আহিল? পিতা আহিল কাৰ ওচৰলৈ? সন্তানসকলৰ ওচৰলৈ। পিতাই কয় মোৰ ওচৰলৈ। এতিয়া তোমালোক সন্মুখত বহি আছা, জানা যে পিতা অতিকৈ দয়াশীল। পিতাই জানে যে মোৰ এই সন্তানসকলক মায়াই বহুত দুখী পতীত কৰিছে, এয়া সন্তানসকলৈ নাজানে। পিতাই জানে সেয়েহে পিতার দয়া উপজে ঘৃণা নজন্মে। পিতাই কয় মই তোমালোকক সুখৰ সম্বন্ধত পঠিয়াইছিলোঁ 5000 বছৰৰ কথা, আকৌ ড্ৰামা অনুসৰি মায়াই তোমালোকক দুখী কৰিলে। প্ৰথমতে তোমালোক ক্ষতপ্ৰধান আছিলা, তাৰপাছত ৰজতমত আহিছা, এয়া মই তললৈ লৈ যায়। পিতাই জানে এই মায়াই হৈছে সকলোৰে ঘোৰ শত্ৰু, সেয়েহে মই আহিছোঁ। কিন্তু এই বিচিত্ৰ সেয়েহে কিন্তু মই বিচিত্ৰ সেয়েহে মোক চিনি নাপায়। আগতে ভাবিছিল যে শ্ৰীকৃষ্ণ আহি ৰাজ্যক শিকাইছিল, স্বৰ্গৰ মালিক কৰিছিল, কিন্তু কেতিয়া আৰু কোনে কৰিলে সেয়া নাজানে। এতিয়া পিতাৰ বহুত পুতৌ জন্মে, কিয়নো জানে যে সন্তানসকল মায়া অৰ্থাৎ 5 ভূতৰ বশীভূত হৈ গৈছে, পৰৰ অধীন, তেওঁলোকক এতিয়া মুক্ত কৰোঁ। পিতাই কয় সন্তানসকল এতিয়া মোৰ কাৰণে নতুবা এই ভাৰত অথবা গোটেই বিশ্বৰ কাৰণে তোমালোক মোৰ মতত চলা, মোক স্মৰণ কৰা আৰু দয়াশীলো হোৱা। সকলোকে পিতাৰ পৰিচয় দিয়া, বিচাৰপতিসকলেও ঈশ্বৰৰ নামত শপত পাঠ কৰোৱায়, কিন্তু কিয় এয়া কোনেও নাজানে। ঈশ্বৰ কোন? কেৱল ঈশ্বৰ বুলি কৈ দিয়ে। পিতা শব্দটিও আছে, যেতিয়া শপত পাঠ কৰোৱায় তেওঁলোক বুজি নাপায় কি কৈ দিয়ে ঈশ্বৰৰ নামত শপত লোৱা। কিন্তু এতিয়া তোমালোক সন্তানসকলে জানা যে তেওঁ হৈছে ঈশ্বৰ পিতা, শপত পাঠ কৰোৱাই, কিয়নো ভাবে যদি আমি কিবা এটা ওলোটা কৰ্ম কৰোঁ তেন্তে পিতাই শাস্তি দিব। যেনেকৈ ঘৰত সন্তানে ওলোটা কৰ্ম কৰিলে সিহঁতৰ ভয় হয়, কিজানি পিতাকে থাপৰ মাৰে। তেওঁলোকে ঈশ্বৰৰ নামত শপত লয় কিন্তু নাজানে যে ঈশ্বৰ কোন, কেনেকৈ শাস্তি দিব। খ্ৰীষ্টান লোকসকলে বাইবেলৰ নামত শপত ল'ব, কোনোবাই গীতাৰ নামত শপত ল'ব, ভাবে যে গীতাৰ ভগৱান শ্ৰীকৃষ্ণ আছিল, সেয়েহে শ্ৰীকৃষ্ণক সন্মুখত ৰাখি ক্ষমা বিচাৰে, ভাবে যদি আমি মিছা কথা কওঁ তেনেহ'লে তেওঁ দণ্ড দিব, সত্য বুলিতো পিতাক কোৱা হ'ব। যীশুখ্ৰীষ্টক গোটেই জগতে সত্য বুলি নকয়, সৰ্বদা সত্যটো হৈছে ঈশ্বৰ পিতা, কিন্তু তেওঁ নাজানে। যেতিয়া পিতা আহিব সন্তানসকলক জন্ম দিব তেতিয়াহে সন্তানসকলে পিতাক জানিব। এতিয়া তোমালোক সন্তানসকলে জানা যে বাবাই নিজৰ কৰি লৈছে, এই মাতাৰ মানে ব্ৰহ্মাৰ দ্বাৰা ৰচিছে, তেওঁক আদিদেৱ বুলিও কোৱা হয়। বাস্তৱত আদিদেৱীও আছে, যদি মাম্মাক আদিদেৱী বুলি কোৱা হয় তেন্তে তেওঁক এনেকৈ কয়ো যে পিতা হৈছে পতিতক পাৱন কৰি তোলোতা। বাৰু পাৱন সৃষ্টি কোনখন? মুক্তিক পাৱন সৃষ্টি বুলি কোৱা হ'বনে জীৱনমুক্তিক পাৱন সৃষ্টি বুলি কোৱা হ'ব এয়া কোনেও নাজানে। গায়নটো বহুত কৰে, তেওঁলোকৰ বুদ্ধিত কেৱল এইটো আছে যে পৰমাত্মা আহে, কিন্তু তেওঁৰ ৰূপ আদিৰ বিষয়ে একো নাজানে, আকৌ সৰ্বব্যাপী বুলি কৈ দিয়ে। পিতা বহুত দয়াশীল, প্ৰেমৰ সাগৰ হয়, গতিকে সন্তানসকলক দয়া কৰিব লাগে, স্নেহ কৰিব লাগে। পিতাই বহুত দয়া কৰে, তেওঁক কৃপাময় বুলি কোৱা হয়। পিতাই কয় তত্ত্ব সহিত গোটেই সৃষ্টিৰ বাবে মই কৃপাময় হওঁ, জ্ঞানপূৰ্ণ হওঁ, স্নেহৰ ক্ষেত্ৰতো পৰিপূৰ্ণ হওঁ, অতি স্নেহী কৰি তোলোঁ। যেনেকৈ শ্ৰীকৃষ্ণ কিমান মৰমৰ হয়, তেওঁৰ কুলত সকলো মৰমৰ হয়। বাস্তৱত সাম্ৰাজ্য সদায় ৰজাৰ বুলি কোৱা হয়,
ৰজা এডৱাৰ্ডৰ সাম্ৰাজ্য বুলি ক'ব। ৰাজকুমাৰ ৱেলছৰ বুলি কোৱা নহ'ব, ৰাজকুমাৰেই আকৌ ৰজা হৈ যায়। গতিকে এয়াও তেনেকুৱাই, খ্ৰীষ্টানসকলৰ শ্ৰীকৃষ্ণ ৰাজধানীৰ লগত বহুত সংযোগ আছে। সেই খ্ৰীষ্টানসকল লোকসকলে শ্ৰীকৃষ্ণৰ ৰাজধানীৰ পৰা বহুত আমদানি কৰে। প্ৰথমে শ্ৰীকৃষ্ণ ৰাজধানীক নিজৰ হাতলৈ লৈ লয়, পাছত দি থাকে। শ্ৰীকৃষ্ণৰ বুলিয়ে কোৱা অথবা লক্ষ্মীনাৰায়ণৰ বুলিয়ে কোৱা ৰাজধানী আছিল নহয়। এতিয়া সেই খ্ৰীষ্টানসকলে শ্ৰীকৃষ্ণক বিশ্ব ৰাজধানী দি দিব। কিমান আচৰিত ৰহস্য! এতিয়া তেওঁলোকেই শ্ৰীকৃষ্ণৰ ৰাজধানী গঢ়াত সহায়ো কৰি আছে। অৱশেষত গোটেই ৰাজধানী শ্ৰীকৃষ্ণক দি যায়। সেইকাৰণে শ্ৰীকৃষ্ণৰ মুখত মাখন দেখুৱাইছে। এনেকুৱা নহয় যে মাখনৰ কোনো সৃষ্টি আছে। দুটা বান্দৰে পৰস্পৰ যুদ্ধ কৰে, তেতিয়া মাখন শ্ৰীকৃষ্ণই পাই যায়। ভাতৃয়ে যুদ্ধ নকৰে, বান্দৰে কৰে। পাঁচ বিকাৰো বান্দৰৰ মাজতে অতি প্ৰবল। এতিয়া তোমালোক শ্ৰীকৃষ্ণৰ সাম্ৰাজ্য গঢ়ি আছা, বিশ্বৰ মালিকীস্বত্বৰ মাখন তোমালোকে পাবা। লেনদেনৰ অথবা কৰ্মৰ হিচাপ নিকাচ কেনেকুৱা! খ্ৰীষ্টানসকলৰ কৰ্ম চোৱা, ৰাজধানী লৈ আকৌ উভতাই দিব লাগে। পৰস্পৰ কিমান যুদ্ধ কৰে, তথাপি বাদশাহীৰ মাখন তোমালোকে পাবা। তোমালোক ৰাজকুমাৰ ৰাজকুমাৰী হৈ যোৱা। তোমালোক সন্তানসকলো বহুত দয়াশীল, প্ৰেমৰ সাগৰ হ'ব লাগে। ঘৃণাটো ইমান ইজনে সিজনৰ প্ৰতি ঘৃণাৰ ভাৱ ৰাখে, যেনেকুৱা ৰজাৰাণী তেনেকুৱা প্ৰজা, ক্ৰমানুসৰি ঘৃণাৰ ভাৱ ৰাখে, পৰস্পৰ যুঁজি মৰিব। পিতাই বহুত ভালকৈ বুজায়, ইয়াত ঘৃণাৰ কোনো কথা নাই, এয়াতো ড্ৰামা ৰচিত হোৱা আছে। প্ৰত্যেক মনুষ্যই নিজক নিজ পাপী বুলি কয়, মন্দিৰলৈ গৈ নিজৰ প্ৰতি ঘৃণাসূচক কথা কয়, মহাত্মাক পবিত্ৰ বুলি ভাবি তেওঁৰ শৰণত পৰে। আপুনি পাৱন আৰু আমি পতিত, এই কথাবোৰ কথাটো পিতাইহে জানে। মনুষ্যই ঈশ্বৰ পিতাৰ নামত শপত খায়, কিন্তু সেয়াও মিছা শপত হৈ যায়, কিয়নো ঈশ্বৰ পিতাক নাজানে। যদি ঈশ্বৰ পিতাৰ নামত শপত লয়, তেন্তে বুদ্ধিত উদয় হ'ব যে তেওঁৰ পৰাতো আমি উত্তৰাধিকাৰ পোৱা উচিত। স্বৰ্গ কি হয় এয়া কোনেও গম নাপায়। হেৰ, তোমালোকেতো কোৱা অমুক মৰিল, স্বৰ্গবাসী হ'ল, তেন্তে ক'লৈ গ'ল? একোৱে বুজি নাপায়। পিতাৰ কাৰো প্ৰতি ঘৃণা নাই, সকলোৰে প্ৰতি মৰম আছে। এতিয়া তোমালোক সন্তানসকল সন্মুখত আছা, বিশেষভাৱে সন্তানসকলক আৰু সাধাৰণভাৱে বাকী সকলোকে বুজায়। তোমালোক সন্তানসকলক পঢ়াই জীৱন মুক্তি দিওঁ আৰু সকলোকে মুক্তিধামলৈ লৈ যাওঁ। মোৰ সকলোৰে প্ৰতি স্নেহ আছে, সেইখন চৰকাৰেতো অনেক পৰিকল্পনা কৰি থাকে। বাবাই কয়, মোৰ এটাই পৰিকল্পনা, পতিত মনুষ্যক দিয়ে আমিয়ে পতিত পাবন। সেয়েহে পিতাই বুজায়, প্ৰথমেতো আটাইতকৈ ডাঙৰ মুখ্য ন্যায়াধীশৰ সেৱা কৰা, তেওঁলোকক বুজাব লাগে যে আত্মাৰ পিতাটো এজনেই, তেওঁৰ নামত শপত পাঠ কিয় নকৰায়। শপত পাঠ কৰোৱাৰ সময়ত শ্ৰীকৃষ্ণ স্মৃতিলৈ আহেনে? খ্ৰীষ্টানসকলক সোধা যে যীশুখ্ৰীষ্ট স্মৃতিলৈ আহেনে? নে ঈশ্বৰ পিতা এইটো জানে যে পাপ কৰিলে শাস্তি খাবলগীয়া হ'ব, কিন্তু পিতাই কেতিয়াও দণ্ড নিদিয়ে। তেওঁ হৈছে কৰণ কৰাৱনহাৰ, ধৰ্মৰজাৰ দ্বাৰা শাস্তি দিয়ে। ঈশ্বৰটো হৈছে অতিকৈ মৰমৰ পিতা। এইটো মিছা কলংক লগায় যে পিতাইহে সুখ দুখ দিয়ে। তেন্তে তেওঁ নিৰ্দয় নেকি? কৃপাময় বুলি গায়নো কৰে। পিতাই কয়, মই কেনেকৈ নিৰ্দয় হ'ম? মায়া তোমালোকৰ ওপৰত নিৰ্দয় হৈছে, মইতো মায়াৰ পৰা মুক্ত কৰোঁ। মায়াই তোমালোকক অভিশপ্ত কৰিছে, এয়াও খেল। সুখধামৰ পৰা দুখধাম হ'ব লাগে। ভাৰতেই সুখধাম আছিল, এতিয়া দুখধাম। বাবাই পুনৰ সুখধামৰ মালিক দিব। সন্তানসকলে কয়, বাবা স্নেহৰ সাগৰ, বাবা আপোনাৰ শ্ৰীমতত চলি আমি নিজক পাৱন কৰি তুলিম, নিজৰ ওপৰত কৃপা কৰিম। যিমানেই শিক্ষকৰ পৰা পঢ়িবা সিমানে নিজৰ ওপৰত কৃপা কৰিবা, নহ'লে অকৃতকাৰ্য হৈ যাবা। এতিয়া তোমালোকৰ বুদ্ধিত ভালদৰে জ্ঞান আছে, তোমালোকে জানা জ্ঞানপূৰ্ণ কৃপাময় পতিতৰ পৰা পাৱন কৰি তোলোতা হৈছে একমাত্ৰ পিতা। গতিকে তেওঁৰ মতত চলিব লাগে। নিজৰ মত মানে ৰাৱণৰ মত, শ্ৰীমতত নচলি নিজৰ মত বা কোনো মনুষ্যৰ মতত চলিলে প্ৰতাৰিত হৈ যায়। কুজে প্ৰতি শ্ৰীমতত চলিলে বৈতৰণী পাৰ হৈ যায়, বহুত উচ্চলৈ যাব লাগে। মায়াৰ ধুমুহা ভিন্ন ভিন্ন প্ৰকাৰে আহে, কিন্তু পিতাৰ কাৰ প্ৰতি ঘৃণা নাই। সন্তানসকলেও এনেকুৱা হোৱা উচিত। অজামিলৰ দৰে পাপীটো সকলো হয়। এটা গীততো আছে নহয় যে মই এটা সৰু শিশু, যেনেকৈ কয় নহয় যে মই এমহীয়া সন্তান, পুৰণা সন্তানটো আপোনাৰ বহুত আছে, যিসকলক আপুনি পাৱন কৰি আছে। গতিকে মোক সৰু সন্তানটিকো
পাবন কৰি তোলক। গতিকে কয় যে শ্ৰীমঠত চলা, তেতিয়া পুৰণাসকলতকৈ ভালদৰে আগত যাব পাৰিবা। লিপটো পোৱা নহয়, পলম দান পোৱা। শক্তিসকলক ক্ৰমানুসৰি এনেকৈ কোৱা নহয় যে তোমালোকে শক্তিসকলৰ লগত বুদ্ধিৰ যোগসূত্ৰ গঢ়া, নহয়। শক্তিসকলৰ পৰা তোমালোকে শংখধ্বনি শুনা, বুদ্ধিৰ যোগসূত্ৰ বাবাৰ সৈতে গঢ়া। বাবাক স্মৰণ কৰা, তেতিয়া বিকৰ্ম বিনাশ হ'ব। ঢোল পিটি পিটি ৰজন জনাই দিব লাগে। ইয়াত কোনো অন্ধশ্ৰদ্ধাৰ কথা নাই। কলেজত কোনো অন্ধশ্ৰদ্ধা থাকিব নোৱাৰে। এয়া হ'ল ঈশ্বৰ পিতাৰ বিশ্ববিদ্যালয়। জ্ঞানপূৰ্ণ ঈশ্বৰ পিতাই বহি সন্তানসকলক পঢ়ায়। তোমালোকৰ লক্ষ্য উদ্দেশ্য হ'ল যে আমি মনুষ্যৰ পৰা দেৱতা হ'ম। তেওঁলোক মনুষ্যৰ পৰা বেৰিষ্টাৰ হ'লে তেতিয়া বুদ্ধিযোগ বেৰিষ্টাৰৰ লগত থাকে, ডাক্তৰৰ লগত নাথাকে। এইখনো কলেজ অন্ধশ্ৰদ্ধা নহয়। লক্ষ্য উদ্দেশ্য আছে, ঈশ্বৰ পিতাই আমাক পঢ়াই থাকে। গীতাটো ভগৱানৰ বাণী আছে, কিন্তু ভগৱান কোন এইটো গীতা পঢ়োতাসকলে নাজানে। এই ব্ৰহ্মায়ো কয়, ময়ো গীতা পঢ়িছিলোঁ, এতিয়াৰ মনুষ্যই শাস্ত্ৰক নামানে। গীতাখন ল'লে তেওঁলোকৰ বুদ্ধি শ্ৰীকৃষ্ণৰ ফালে গুচি যায়। তেওঁক সকলো ধৰ্মাৱলম্বীয়ে মান্যতা নিদিব। গীতা হৈছে শ্ৰী বাবাই শুনোৱা সকলো শাস্ত্ৰৰ শিৰোমণি। ঈশ্বৰ পিতাই কয় তেওঁৰ ওচৰলৈ যাব বিচাৰে, সকলোৱে মুক্তিয়ে বিচাৰে। তেওঁলোকে জীৱন মুক্তিৰ বিষয়ে কি জানে? পিতাই কয় মইতো পঢ়াওঁ, মই আকৌ সৰ্বব্যাপী কেনেকৈ হ'ম? সৰ্বব্যাপী বুলি ক'লে মুখেই মিঠা নহয়। তেন্তে সন্তানসকল, এই কথাবোৰ ভালকৈ ধাৰণ কৰা আৰু অতি অমায়িক হোৱা। কাকো ঘৃণা কৰিব নালাগে। চাৰ্জনসকলৰ কাৰোবাৰ যিমানেই লেতেৰা বেমাৰ নহওক, তথাপি তেওঁলোকৰ প্ৰতি দয়া উপজে আৰু আৰোগ্য কৰি তোলে। বুজিও পায় যে কিবা বেয়া কাম কৰিছে, এতিয়া এয়া কৰ্মভোগ। পিতাই কয় মায়াই প্ৰৱেশ কৰাৰ বাবে মনুষ্যৰ দ্বাৰা বিকৰ্মই হয় আৰু পতিত হৈ যায়। পাঁচ বিকাৰক বেয়া বুলি বুজি পায়, সেইকাৰণেতো কন্যাকীসকলে সংসাৰ এৰি আঁতৰি যায়। পবিত্ৰতাৰ বহুত মান আছে, এইটোতো বুজি পোৱা যে আমি প্ৰথমে দেৱী দেৱতাসকলক প্ৰণাম জনাওঁ, পাছত কন্যাকীসকলক জনালোঁ, কাৰণ তেওঁলোকো পাৱন হয়। ভাল বৰাজিৰ কাৰণে অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাতা পিতা বাপদাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ। আমি আত্মিক সন্তানসকলৰ আত্মিক পিতাক নমস্কাৰ নমস্কাৰ নমস্কাৰ। ধাৰণাভাৱে মুখ্য সাৰ, এক নম্বৰ ভাল হ'ব লাগে। বৰদান, সূক্ষ্ম শক্তিসমূহৰ দ্বাৰা স্থূল কৰ্মেন্দ্ৰীয়সমূহক সংযম আৰু নিয়মিত চলাওতা স্বৰাজ্য অধিকাৰী ভৱ। সূক্ষ্ম শক্তিসমূহৰ দ্বাৰা স্থূল কৰ্মেন্দ্ৰীয়সমূহক সংযম আৰু নিয়মত চলাওতা স্বৰাজ্য অধিকাৰী ভৱ। সৰ্বপ্ৰথমে নিজৰ সূক্ষ্ম শক্তিসমূহৰ ফলাফল পৰীক্ষা কৰা। যিসকলে বিশেষকৈ মন বুদ্ধি আৰু সংস্কাৰৰ ওপৰত পূৰা নিয়ন্ত্ৰণ ৰাখে, তেওঁলোককেই স্বৰাজ্য অধিকাৰী কোৱা হয়। এই সূক্ষ্ম শক্তিসমূহেই স্থূল কৰ্মেন্দ্ৰীয়সমূহক সংযম আৰু নিয়মত চলাব পাৰিব। যিসকলে নিজৰ সূক্ষ্ম শক্তিসমূহক নিয়ন্ত্ৰণ কৰি লয়, তেওঁ আনকো নিয়ন্ত্ৰণ কৰিব পাৰে। নিজৰ ওপৰত নিয়ন্ত্ৰণ আৰু শাসন কৰাৰ শক্তি সকলোৰে বাবে যথাৰ্থ নিয়ন্ত্ৰণ কৰা শক্তি হৈ যায়। শ্লোগান, যাৰ লগত হাজাৰ ভোজাধাৰী পিতা আছে তেওঁ কেতিয়াও হতাশ হ'ব নোৱাৰে। যাৰ লগত হাজাৰ ভোজাধাৰী পিতা আছে তেওঁ কেতিয়াও হতাশ হ'ব নোৱাৰে। ওম শান্তি।